বিভাগৰ খেলিমেলি দূৰ কৰিবলৈ এবাৰ তৎপৰ হৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। আমি জনাইছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, ডাঙৰ খবৰ, বিদ্যুতৰ বিলৰ যি খেলিমেলি, সেই খেলিমেলি দূৰ কৰিবলৈ তৎপৰ হৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। তেওঁ বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰতিশ্ৰুতি দিছে, টুইট কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি ফুল প্লেটৰ জৰিয়তে প্ৰথমে সেই বাতৰি লৈ আহিব বিচাৰিছো, তাৰ পাছত দেখুৱাম মুখ্যমন্ত্ৰীজনৰ সেই বিশেষ টুইটটো। বিদ্যুৎ বিলৰ খেলিমেলি যদি হৈছে, পোনপটীয়াকৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক অভিযোগ দিয়ক। যদি আপুনি বিদ্যুৎ বিলৰ কিবা খেলিমেলি পাইছে, তেনেহলে অতি শীঘ্রে আপুনি মুখ্যমন্ত্রীক অভিযোগ দিয়ক। APDCLৰ পৰা যদি আপুনি সুদুত্তৰ লাভ কৰা নাই, আপোনাক যদি ভাল ব্যৱহাৰ কৰা নাই, তেনেহলে আপুনি মুখ্যমন্ত্রীক অভিযোগ দিয়ক। মুখ্যমন্ত্রীয়ে পোনপটীয়াকৈ চাব আপোনাৰ অভিযোগ, মুখ্যমন্ত্রীয়ে পোনপটীয়াকৈ আপোনাৰ অভিযোগ চাব, মুখ্যমন্ত্রীক অভিযোগ দিয়ক আৰু তৎকালীনভাৱে মুখ্যমন্ত্রীয়ে গ্ৰহণ কৰিব ব্যৱস্থা। মুখ্যমন্ত্রীৰ কাৰ্যালয়ত পোনপটীয়াকৈ আপুনি অভিযোগ দিব পাৰিব। এই মুহূৰ্তলৈকে 60টা অভিযোগ পাইছে মুখ্যমন্ত্রীৰ কাৰ্যালয়ে, এই মুহূৰ্তলৈকে 60টা অভিযোগ লাভ কৰিছে মুখ্যমন্ত্রীৰ কাৰ্যালয়ে, 60টা অভিযোগ লাভ কৰিছে। আৰু আপোনাৰ যদি কিবা সমস্যা আছে, তেনেহলে আপুনিও অতি শীঘ্ৰে দিয়ক অভিযোগ। সকলো ৰাইজলৈ এই আহ্বান মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এটা বিশেষ টুইট, আমি সেই টুইটটো দেখুৱাম কিছু সময়ৰ পূৰ্বে, কিছু সময়ৰ পাছত। বিদ্যুৎ বিলৰ খেলিমেলি যদি হৈছে, পোনপটীয়াকৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক অভিযোগ দিয়ক। এতিয়ালৈকে মুখ্যমন্ত্রীৰ কাৰ্যালয়ে লাভ কৰিছে বিদ্যুৎ বিল সম্বন্ধীয় 60টাকৈ অভিযোগ। APDCLৰ পৰা যদি সুদুত্তৰ নাই পোৱা, তেনেহলে আপুনি অতি শীঘ্ৰেই APDCLৰ যিখিনি ভুল আছে, যি অভিযোগ আছে, সেই অভিযোগ আপুনি মুখ্যমন্ত্রীক জনাওক। এয়া মুখ্যমন্ত্রীৰ বিশেষ টুইট, আমি পুনৰ জনাইছো। মুখ্যমন্ত্রীয়ে টুইট কৰিছে, টুইট যোগে কৈছে যে যদি কিবা আপোনাৰ সমস্যা আছে, বিদ্যুৎ বিল সম্বন্ধীয় কিবা যদি সমস্যা আছে, তেনেহলে অতি শীঘ্ৰেই অভিযোগ দিয়ক, মুখ্যমন্ত্রীৰ কাৰ্যালয়ক অভিযোগ দিয়ক। আপুনি যদি বিদ্যুৎ বিভাগৰ পৰা, APDCLৰ পৰা সুদুত্তৰ লাভ কৰা নাই, আপোনাৰ অভিযোগক যদি বিদ্যুৎ বিভাগে বা APDCLএ একো গুৰুত্ব দিয়া নাই, আপোনাক যদি সন্মান দিয়া নাই, তেনেহলে অতি শীঘ্ৰেই আপুনি যোগাযোগ কৰক মুখ্যমন্ত্রী কাৰ্যালয়ৰ সৈতে। টুইট কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। আমি দেখুৱাইছো বিশেষ টুইটটো, আমি বিশেষ টুইটটো দেখুৱাইছো। মুখ্যমন্ত্রীয়ে স্পষ্টকৈ কৈছে আপোনালোকে অতি শীঘ্ৰে অভিযোগ দিয়ক যদি আপুনি বিদ্যুৎ বিল সম্বন্ধীয় কিবা সমস্যাত ভুগিছে, আপোনাৰ যদি সমস্যা শুনা নাই APDCLএ বা APDCLৰ বিষয়া কৰ্মচাৰীসকলে, অতি শীঘ্ৰেই যোগাযোগ কৰক মুখ্যমন্ত্রীৰ কাৰ্যালয়ৰ সৈতে। আমি পুনৰ কৈছো এয়া বিশেষ টুইট, মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এবাৰ তৎপৰ হৈছে। কাৰোবাৰ নামত এটা আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, আমি ধাৰাবাহিকভাৱে সেই বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ। কাৰোবাৰ নামত যদি 1,00,000 টকাৰ বিল আহিছে এমাহত, কোনো সাধাৰণ এজন ব্যক্তিৰ নামত আহিছে 1,00,000 টকাৰ বিল, কাৰোবাৰ নামত আহিছে 4,00,000 টকাৰ বিল, তেনেকুৱা সমস্যা, বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আহিছিল সাধাৰণ ৰাইজ। আৰু এই গোটেই বিষয়বোৰ চালি জাৰি চাই এইবাৰ মুখ্যমন্ত্রী তৎপৰ হৈছে। আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা। আপুনি যদি বিদ্যুৎ বিল সম্বন্ধীয় কিবা সমস্যাত ভুগিছে, তেনেহলে আপুনি অতি শীঘ্ৰেই যোগাযোগ কৰক মুখ্যমন্ত্রীৰ কাৰ্যালয়ৰ সৈতে। মুখ্যমন্ত্রীক আপুনি অভিযোগ দিয়ক, অতি শীঘ্ৰেই আপোনাৰ অভিযোগ লাভ কৰাৰ পাছত মুখ্যমন্ত্রীয়ে গ্ৰহণ কৰিব ব্যৱস্থা। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, APDCLৰ পৰা যদি সুদুত্তৰ লাভ কৰা নাই, তেনেহলে আপুনি অভিযোগ দিয়ক। অভিযোগ দিয়ক, 60টা অভিযোগৰ 57টাই সমাধান কৰা হৈছে। এতিয়ালৈকে মুখ্যমন্ত্রীৰ কাৰ্যালয়ে লাভ কৰিছে 60টাকৈ অভিযোগ, তাৰে 57টা অভিযোগৰ নিষ্পত্তি কৰা হৈছে, 57টা অভিযোগৰ সমস্যা সমাধান কৰা হৈছে। 57টা অভিযোগ ইতিমধ্যে মুখ্যমন্ত্রীয়ে বিবেচনা কৰিছে, 60টা অভিযোগ লাভ কৰিছে মুখ্যমন্ত্রীৰ কাৰ্যালয়ে। পুনৰ কৈছো আপুনি অতি শীঘ্ৰে, আপোনাক যদি বিদ্যুৎ বিভাগৰ বিষয়া কৰ্মচাৰী আপোনাৰ সমস্যাক যদি গুৰুত্ব দিয়া নাই, আপোনাৰ অভিযোগক যদি গুৰুত্ব দিয়া নাই, আপোনাক যদি সন্মান জনোৱা নাই, আপোনাৰ যি সমস্যা সেই সমস্যা যদি শুনা নাই, তেনেহ'লে আৰু চিন্তা নাই, অতি শীঘ্ৰেই এই মুহূৰ্ততে আপুনি মুখ্যমন্ত্রীৰ কাৰ্যালয়ক যোগাযোগ কৰক আৰু আপোনাৰ অভিযোগ দিয়ক। 60টা কমপ্লেইন লাভ কৰিছে, 60টা অভিযোগ লাভ কৰিছে মুখ্যমন্ত্রীৰ কাৰ্যালয়ে, আৰু তাৰে 57টা সমস্যাৰ সমাধান কৰা হৈছে ইতিমধ্যে। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই লৈছে এই সিদ্ধান্ত, মুখ্যমন্ত্রীৰ কাৰ্যালয়ক যোগাযোগ কৰক, মুখ্যমন্ত্রীৰ কাৰ্যালয়ক দিয়ক আপোনাৰ অভিযোগ, মুখ্যমন্ত্রীৰ কাৰ্যালয়ত আপোনাৰ যি সমস্যা হৈছে বিদ্যুৎ সম্বন্ধীয়, বিদ্যুৎ বিল সম্বন্ধীয়, সেই সমস্যাৰ বিষয়ে জনাওক আৰু অতি শীঘ্ৰেই গোটেই বিষয়সমূহ নিষ্পত্তি কৰা হ'ব, আপোনাৰ গোটেই বিষয়ে চালি জাৰি চোৱা হ'ব, বিবেচনা কৰা হ'ব আৰু আপোনাৰ সমস্যা সমাধান কৰা হ'ব। ইতিমধ্যে মুখ্যমন্ত্রীৰ কাৰ্যালয়ে লাভ কৰিছে 60টাকৈ অভিযোগ, 60টাৰে 57টা অভিযোগ বা 57টা সমস্যা ইতিমধ্যে সমাধান কৰা হৈছে।